ONCCৰ জুৱে জ্বলাইছে শিৱসাগৰ। অইলৰ লগত ONCCক সামিল কৰাৰ প্ৰসংগ উত্থাপন হোৱাৰ পিছতে প্ৰতিবাদমুখৰ হৈ পৰিছে বিভিন্ন দল সংগঠন। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ডিব্ৰুগড়ৰ এখন সভাত ONCCক অইলৰ লগত সামিল কৰা হ'ব বুলি মন্তব্য কৰাৰ পিছতে নাজিৰাত উত্তাল প্ৰতিবাদ। বীৰ লাচিত সেনাৰ অৰ্ধ শতাধিক কৰ্মীয়ে ONCCৰ নাজিৰা কাৰ্যালয়ৰ সন্মুখত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ প্ৰতিকৃতি দাহ কৰি এইদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰামেশ্বৰ তেলীক খোৰ্থাৰ সমালোচনা কৰে বীৰ লাচিত সেনাৰ শৃংখল চলিহাই। আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেখেতে আশীৰ্বাদ যাত্ৰা উলিয়াইছে। এতিয়া আমাৰ এটা প্ৰশ্ন হৈছে, আপুনি আশীৰ্বাদ যাত্ৰা কৰা নাই, আপুনি অভিশাপ যাত্ৰা কৰিছে। আপুনি কেন্দ্ৰীয় মন্ত্ৰী হোৱাৰ পিছত, ৰামেশ্বৰ তেলী কেন্দ্ৰীয় মন্ত্ৰী হোৱাৰ পিছত ONCCক অইলৰ লগত চামিল কৰাৰ প্ৰক্ৰিয়া চলিছে। সেয়েহে আমি কৈছোঁ যে ONCCক অইলৰ লগত চামিলকৰণ হ'বলগীয়া নহ'ব, তীব্ৰ আন্দোলন হ'ব। শিৱসাগৰৰ লাখ লাখ মানুহৰ পেটত গুৰ মাৰিবলৈ ৰামেশ্বৰ তেলী আৰু সৰ্বানন্দ সোণোৱালক দিয়া নহ'ব, কেতিয়াও নহ'ব। লাখ লাখ নিবনুৱাৰ ভৱিষ্যতৰ কথা আছে। সেয়েহে এটা কথা স্পষ্ট, প্ৰথমতে আমি এতিয়া ডাঙৰ কাৰ্যসূচী ল'ম, যোনদিনা আমি ডাঙৰ কাৰ্যসূচী ল'ম সেইদিনা ONCC অচল কৰি দিয়া হ'ব। ইফালে শিৱসাগৰ জিলা ছাত্ৰ সন্থাই নাজিৰা ONCCৰ মুখ্য প্ৰৱেশদ্বাৰত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। ONCCৰ অইলক গতাই দিয়া কাৰ্য কোনো কাৰণতে সহ্য কৰা নহ'ব বুলি হুংকাৰ দিয়ে শিৱসাগৰ আছুৱে। শেহতীয়াকৈ ৰাজ্যিক যিগৰাকী কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াই এটা মন্তব্য কৰিছে যে ONCCক অইল ইণ্ডিয়াৰ সৈতে চামিল কৰা হ'ব। এই কথা কেতিয়াও মানি লোৱা নহ'ব। এই কথা স্পষ্টকৈ আজি আমি পুনৰে প্ৰতিবাদী কাৰ্যসূচী চালৰ পৰা আমি ৰামেশ্বৰ তেলী ডাঙৰীয়াক সকীয়াই দিছোঁ। ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ডাঙৰীয়ালৈ আমি দাবী জনাইছোঁ, আমি সকীয়াই দিছোঁ যে ONCC অসম সম্পদক বা উত্তৰ পূৰ্বাঞ্চলৰ পৰা ONCCৰ মানচিত্ৰৰ পৰা যদি অসম আৰু উত্তৰ পূৰ্বাঞ্চল নোহোৱা কৰাৰ প্ৰচেষ্টা অব্যাহত ৰাখে, আহিব লগা দিনত ONCCৰ খনন উৎপাদন বন্ধ কৰি আমি ONCCক অচল কৰি দিম আৰু ইয়াৰ বিৰুদ্ধে প্ৰবল গণপ্ৰতিৰোধ গঢ়ি উঠিবৰ কাৰণে আমি সদৈৱ জিলা ছাত্ৰ বদ্ধ কৰিম। অৱশ্যে দল সংগঠনৰ এই প্ৰতিবাদে চৰকাৰৰ স্থিতি সলনি কৰিব পাৰে নে নোৱাৰে সেয়া পৰৱৰ্তী সময়তহে হ'ব লক্ষণীয়। নাজিৰাৰ পৰা হীৰক চেতী শইকীয়াৰ ৰিপৰ্ট, নিউজ টাইম অসম।